নমস্কাৰ মই মুজিত ৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আসামী চলনহল ইউটিউব চেনেল বন্ধুসকল প্ৰতিদিনে সন্ধিয়া আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জনাওঁ কিন্তু আজি বিশেষ কাৰণবশতঃ সেই খবৰকেইটা আপোনালোকক জনাব নোৱাৰিলোঁ তাৰ কাৰণে দুঃখিত কিন্তু তাৰ মাজতো এটা অতিকৈ গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ যিটো খবৰে টোপনি কাঢ়িছে সমগ্ৰ বিশ্ববাসীৰ হয় আপোনালোকে ঠিকেই শুনিবলৈ পাইছে যিকোনো মুহূৰ্ততে অন্ধকাৰত ডুব যাব পাৰে সমগ্ৰ পৃথিৱী আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছে ৰঙা চীন চীনৰ বাবেই অন্ধকাৰত ডুব যাব পাৰে সমগ্ৰ পৃথিৱী আজি এই বিষয়টোক লৈ সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম যে চীনৰ বাবে কেনেকৈ সমগ্ৰ পৃথিৱী অন্ধকাৰত ডুব যাব পাৰে খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বন্ধুসকল যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব চীনৰ বাবে অন্ধকাৰত ডুব যাব সমগ্ৰ পৃথিৱী যিকোনো মুহূৰ্তত বিশ্বত ব্যাহত হ'ব পাৰে যোগাযোগ ব্যৱস্থা বিশ্ববাসীক সংকটত পেলাবলৈ চীনে প্ৰস্তুত কৰিছে বিশেষ মিছাইল চীনে প্ৰস্তুত কৰিছে হাইপাৰছনিক EMP মিছাইল 10 ছেকেণ্ডৰ ভিতৰত নিৰ্ধাৰিত চহৰত ব্যাহত কৰি দিব পাৰে যোগাযোগ আৰু বিদ্যুৎ সংযোগ এই মিছাইলৰ গতিবেগ শব্দতকৈও 6 গুণ অধিক 32,000 কিলোমিটাৰতকৈও অধিক এই মিছাইলৰ ৰেঞ্জ এই মিছাইলে যিকোনো চহৰক লক্ষ্য কৰি লোৱাৰ পাছত সংঘটিত কৰিব পাৰে ভয়ংকৰ ৰাসায়নিক বিস্ফোৰণ যাৰ ফলত চকুৰ পলকতে ধ্বংস হৈ যাব পাৰে লক্ষ্য কৰি লোৱা চহৰখন এই মিছাইলে মহাকাশত আৰ্লি ৱাৰ্ণিং ছিষ্টেমকো ফাঁকি দিব পাৰে বন্ধুসকল আপোনালোকে নিশ্চয়তে বুজি পাইছে চীনে শেহতীয়াকৈ প্ৰস্তুত কৰিছে এক বিশেষ মিছাইল যি মিছাইলৰ জৰিয়তে বিশ্বৰ যিকোনো চহৰক যিকোনো মুহূৰ্ততে ধ্বংস কৰি পেলাব পাৰে বা অন্ধকাৰত ডুবাই পেলাব পাৰে সেই লক্ষ্য কৰি লোৱা চহৰখনক